নমস্কাৰ মই ডক্টৰ পংকজ ভাগৱতী হায়াত হস্পিটেলৰ জেনেৰেল এণ্ড লেপাৰস্কোপিক চাৰ্জন হাৰ্নিয়া বুলি যদি আমি কওঁ আমাৰ ডিপাৰ্টমেণ্টত যিকেইটা হাৰ্নিয়া কেছ পায় সেইকেইটা পেটৰ ভিতৰত হোৱা হাৰ্নিয়া এবডমিনেল হাৰ্নিয়া মেইনলি আৰু হাৰ্নিয়া পেটৰ যিকোনো এটা কণ্টেণ্ট যেতিয়া কোনো এবনৰ্মেল এটা জেগাইদি বাহিৰলৈ ওলাই আহে সেইটোক আমি হাৰ্নিয়া বুলি কওঁ হাৰ্নিয়া বিভিন্ন কাৰণত হ'ব পাৰে যেতিয়া এবডমিনেল ৱাল মাছল উইকনেছ থাকে যিকোনো কাৰণত ধৰক কোনোবা মানুহে বহুত ক্ৰনিক কাঁহ আছে সঘনাই কাঁহি থাকে সেইবোৰ মানুহৰ যেতিয়া এবডমিনেল ৱালত জোৰ পৰে তেতিয়া মাছল উইকনেছ হৈ যায় যদি কোনোবা মানুহৰ পেচাবৰ বহুত জোৰ দিব লাগে যেনে প্ৰষ্টেট এনলাৰ্জ থাকিলে যিবোৰ মানুহৰ হয় পেচাবত জোৰ কৰি থাকিব লাগে তেতিয়াও মাছল উইকনেছ হৈ সেইফালৰ পৰা হাৰ্নিয়া ওলাই আহিব পাৰে হাৰ্নিয়া মানে পেটৰ ভিতৰৰ যিকোনো অৰ্গেন মাছল উইকনেছ পালে সেইফালে ওলাই আহাটোকে আমি হাৰ্নিয়া বুলি কওঁ যিবোৰ মানুহৰ কনষ্টিপেশ্যন থাকে সেইবোৰ মানুহৰ এনেকুৱা জোৰ কৰি কৰি মাছল উইকনেছৰ মাজেদি পেটৰ ভিতৰৰ কণ্টেণ্ট এটা ওলাই আহিব পাৰে আৰু যদি কোনো মানুহ আগতে অপাৰেশ্যন কৰা আছে পেটত সেই অপাৰেশ্যন কৰা জেগাটো উইকনেছ হৈ সিফালেও আমাৰ হাৰ্নিয়া ওলাই আহিব পাৰে গতিকে এই যিখিনি যিকেইটা কাৰণৰ কাৰণে হাৰ্নিয়া হয় সেই কাৰণকেইটা আমি এভইড কৰি থাকিব পাৰিলে ভাল যেনে ধৰক আমাৰ কাঁহ আছে কাঁহৰ ট্ৰিটমেণ্ট সোনকালে ল'লে ভাল প্ৰষ্টেট গ্লেণ্ড এনলাৰ্জ আছে তাৰে ঔষধ খাব লাগে বা চাৰ্জাৰী কৰিব লাগে সেইখিনি কৰিব লাগে কোনো মানুহে বহুত ৱেইট লিফটিং কৰে জিমত যায় তেওঁলোকে জিম কৰাৰ আগতে পেটত যাতে জোৰ নপৰে কাৰণে বেল্ট এপ্লাই কৰি লৈ প্ৰটেকশ্যন লৈ পেলাই জিম কৰিলে ভাল গতিকে এই কাৰণকেইটা এভইড কৰিব পাৰিলে আমি হাৰ্নিয়াৰ পৰা বাচি থাকিব পাৰোঁ